নিশ্চিতভাৱে নাগালেণ্ডত আমাৰ চৰকাৰ হ'ব, আমাৰ ৰিঅ' আৰু বিজেপি, NDPP আৰু বিজেপি গঠবন্ধনৰ চৰকাৰ হ'ব আৰু তাত গৈ পেলাই পৰিৱেশটো অত্যন্ত উৎসাহজনক আৰু নাগালেণ্ডৰ ৰাইজে যোৱা 5 বছৰ যিখিনি সফলতাৰ মুখ দেখিছে আৰু বিভিন্ন ক্ষেত্ৰত ৰাজ্যখনত যিখিনি জনসাধাৰণে সুযোগ পাইছে তেখেতসকলে এই কথা আজি বিনা দ্বিধাই স্বীকাৰ কৰিছে যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত আৰু প্ৰত্যেকখন ৰাজ্য আজি উন্নয়নৰ ক্ষেত্ৰত ক্ষিপ্ৰতাৰে আগুৱাই গৈছে আৰু তেখেতে যিখিনি সুবিধা প্ৰদান কৰিছে ৰাস্তা পদূলি দলং বিজুলীৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ শিক্ষানুষ্ঠান চিকিৎসালয় আৰু পৰ্যটন ক্ষেত্ৰটোক আগুৱাই দিয়াৰ ক্ষেত্ৰত যেনেধৰণে আৰ্থিকভাৱে সহযোগিতা আগবঢ়াইছে আৰু তেখেতে নিজেও প্ৰায় 56 বাৰ এতিয়ালৈকে উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰিছে আৰু প্ৰতিগৰাকী কেন্দ্ৰীয় মন্ত্ৰীক প্ৰতি 15 দিনৰ মূৰে মূৰে ৰাজ্যসমূহলৈ পঠিয়াই কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন আঁচনি কাম কিমান ক্ষিপ্ৰতাৰে আগবাঢ়িছে, ক'ত কেনেধৰণে সঠিকভাৱে ৰূপায়ণ হৈছে এই কথাবিলাক চোৱা চিতা কৰিবৰ কাৰণে তেখেতে যোৱা 9টা বছৰে সঘনাই এই ক্ষেত্ৰত যিটো মনিটৰিং কৰিছে এই কথাবিলাকো নাগালেণ্ডৰ জনতাই খুব ভালদৰে উপলব্ধি কৰিছে আৰু তেখেতসকলে এইটো কথা অত্যন্ত বিশ্বাসেৰে কৈছে যে বিজেপি নেতৃত্বত আজি কেন্দ্ৰত চৰকাৰ থকাৰ কাৰণে মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হোৱাৰ বাবে আমি এনেধৰণৰ উন্নয়নৰ ক্ষেত্ৰত আগুৱাই যাবলৈ সক্ষম হৈছোঁ। UPA গভৰ্ণমেণ্ট, কংগ্ৰেছ বহুত বছৰ ৰাজত্ব কৰিলে কিন্তু তেখেতসকলে কোনোদিনেই নাগালেণ্ডৰ উন্নয়নৰ বাবে কাম নকৰিলে, গতিকে সেইকাৰণে তেখেতসকলে বেলেগ দলৰ কথা ভবা নাই। গতিকে মোৰ দৃঢ় বিশ্বাস যে পুনৰ আকৌ আমাৰ চৰকাৰে হ'ব। আমিতো সদায় একেলগে থাকিব লাগিব, চুবুৰীয়া গোটেইকেইখন ৰাজ্যৰ লগত মিলাপ্ৰীতিৰে থাকিব লাগিব আৰু আমাৰ দীৰ্ঘদিনীয়া যিবিলাক সীমা সমস্যা আছে আমি আমিকেবলি আমাৰ আলাপ আলোচনাৰ যোগেদি সেইবিলাক আমি মীমাংসা কৰিব লাগিব, কিন্তু মিলাপ্ৰীতিৰে থাকিব লাগিব আৰু মিলাপ্ৰীতিৰে থাকি আমি সকলোৱে যেতিয়া কঠোৰ পৰিশ্ৰম কৰিম তেতিয়া নিশ্চিতভাৱে আমাৰ এই সম্পদ সম্ভাৱনা শক্তিৰে ভৰপূৰ উত্তৰ পূৰ্বাঞ্চল ভাৰতবৰ্ষৰ অন্যতম শক্তিকেন্দ্ৰ হিচাপে নিজৰ পৰিচয় দাঙি ধৰিবলৈ সক্ষম হ'ব।